তাত টুরিজমত বহুত কাম গাড়ি পার হয়ে যায় গাড়ি যায় না কপে দেখো ভাঙি আমার কবিছ আমি আজি ইয়ালে আহিবলগীয়া হল আপোনালোকে জানেই পবিতৰাত কোনো ধৰণৰ কোচিং হোৱা নাছিল নিধন কৰে আৰু সেয়েহে আমি ততাতৈয়াকৈ ইয়ালে আহিছোঁ। যোৱাকালি পি চি চি এফ ৱাইল্ডলাইফ ইয়ালে আহিছিলে, আমি এছ পি চাহাবৰ লগতো যোগাযোগ কৰিছোঁ, পি চি চি এফো আহিছে আৰু আমাৰ ইয়াৰ ডি এফ অ' ৰেঞ্জাৰে কোৱা মতে ক্লু পাইছে। আমি পুলিচৰ লগতো কথা পাতিছোঁ, আমি নিৰ্দেশ দিছোঁ যে খুব সোনকালে এটা ৰিজাল্ট আমাক লাগে, যে যিসকলে এই কাৰ্যৰ লগত লিপ্ত আছে সেইসকলক অতি সোনকালে কৰায়ত্ব কৰিব লাগে। আৰু আপোনালোকে নিশ্চয় জানে যে 1972 চনৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 এইখন এতিয়া সংশোধন হৈছে আৰু সংশোধন হৈ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট এমেণ্ডমেণ্ট 2009 আসাম বুলি এমেণ্ডমেণ্ট হৈছে। আৰু আগতে এইটো বেলেবল অফেন্স আছিল, এতিয়া নন বেলেবল অফেন্স হৈছে আৰু ছেশ্যন ট্ৰায়েল হ'ব ছেশ্যন কোৰ্টত। আৰু ইয়াৰ দুনাই এই ক্ৰাইম কৰিলে এতিয়া যাৱজ্জীৱন কাৰাদণ্ডলৈকে লাইফ ইম্প্ৰিজনমেণ্টলৈকে ইয়াৰ শাস্তি বৰ্ধিত হৈছে। এতিয়া গোটেইখিনিক লৈ প্ৰায় আমাৰ 116 জন আমাৰ ইয়াত আছে আৰু আজি আমি নতুনকৈ আকৌ 15-20 জন হোমগাৰ্ড দিয়াৰ কথা যিখিনি কোৱা মতে যে সম্ভেদ কিছু পাইছে। আমি কৈছোঁ যে সম্ভেদ পেলাই নহ'ব, ইয়াৰ ৰিজাল্ট লাগে, এটা দৃষ্টান্তমূলক শাস্তি বিহাৰ কাৰণে আমি নিৰ্দেশ দিছোঁ। আমি আশা ৰাখিছোঁ যে চোৰাং চিকাৰীৰ সম্ভেদ তেওঁলোকে পাইছে যেতিয়া ইয়াৰ ফলাফল পাম। আৰু আমি এটা মেছেজ দিব বিচাৰিছোঁ আৰু যিসকলে ইয়াৰ সম্ভেদ দিয়ে বা তেওঁলোকে কৰায়ত্ব কৰাত সহায় কৰে সেইসকলকো আমি 1,00,000 টকা আমি ঘোষণা কৰিছোঁ পুৰস্কাৰ হিচাপে আমি দিবৰ কাৰণে আমি নিৰ্দেশ দিছোঁ। আৰু আপোনালোকে নিশ্চয় জানে যে এতিয়া ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 এমেণ্ডমেণ্ট হৈ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট এমেণ্ডমেণ্ট আসাম 2009 হৈছে। গতিকে চোৰাং চিকাৰী ধৰা পৰাৰ লগে লগে এতিয়া আৰু বেলেবল অফেন্স হৈ থকা নাই, নন বেলেবল অফেন্স হৈছে আৰু দ্বিতীয়বাৰ কৰিলে যাৱজ্জীৱন কাৰাদণ্ডলৈকে ইয়াৰ শাস্তি বৃদ্ধি হৈছে। কোথা থ